নমস্কাৰ আপোনালোকে চাইছে ঈশান নিউজ আৰু ঈশান নিউজৰ বিশেষ অনুষ্ঠান বিধানলৈ সকলোকে স্বাগতম কম বয়সতে হলো শীতকালত পুৱা হোৱাৰ পৰা উঠি অনুভৱ কৰা হয় যে শৰীৰৰ বিভিন্ন অংশত বিষ হৈছে আঙুলিৰ বিষ ভৰি ভাঁজ কৰাত সমস্যা হয় চিকিৎসকৰ মতে যিসকলৰ আৰ্থাইটিছ আছে তেওঁলোকে এই সমস্যা নতুন হয় কিন্তু সাধাৰণতে এই বিষৰ কাৰণ হ'ব পাৰে শাৰীৰিক সক্ৰিয়তাৰ অভাৱ যাৰ ফলত শৰীৰত বিভিন্ন পেশী কঠিন হৈ যায় তদুপৰি শৰীৰত অস্থিখণ্ডৰ মাজত যি তৰল থাকে শীতকালত তাৰ ঘনত্ব বাঢ়ি যায় সেয়েহে অস্থিত অনমনীয়তাৰ অভাৱ দেখা দিব পাৰে অৱশ্যে দুটা বিষয়ত লক্ষ্য ৰাখিলে শীতকালত এই ধৰণৰ বিষৰ পৰা হাত সাৰিব পাৰি আজিৰ বিধানত তাকে আলোচনা কৰিম শীতকালত বিষবেদনা দূৰ ৰাখিবলৈ কোন দুটা বিষয়ত গুৰুত্ব দিব লাগে শৰীৰ চৰ্চা শীতকালত শৰীৰ চৰ্চা কৰাত কম বেছি পৰিমাণে সকলোৱে অনিচ্ছা থাকে হোৱাৰ পৰা উঠাটো কষ্ট হয় কিন্তু বিশেষজ্ঞসকলৰ মতে মন নগলেও এই সময়ছোৱাত কিছু ব্যায়াম কৰা অতি আৱশ্যক শীতকালত বয়স্ক লোকসকলৰ শৰীৰৰ বিষৰ সমস্যা বাঢ়ি যায় তেনে ক্ষেত্ৰত যদি বাত বিষৰ সমস্যা থাকে তেন্তে সমস্যা গুৰুত্ব হয় সেয়েহে শৰীৰ চৰ্চাৰ বাহিৰে এই বিষ বেদনাৰ পৰা মুক্তি পোৱাৰ কোনো স্থায়ী সমাধান নাই ভিটামিন ডিৰ অভাৱত এনে হ'ব পাৰে ভিটামিন ডিৰ প্ৰাকৃতিক উৎস হ'ল সূৰ্যৰ পোহৰ শীতকালত দিন চুটি আৰু ৰাতি দীঘল হয় কিন্তু দিনৰ বেছিভাগ সময় কুঁৱলীয়ে ঢাক খাই থাকে সেয়েহে বেছি সময় সূৰ্য পোহৰৰ সংস্পৰ্শত থকা সম্ভৱ নহয় ইয়াৰ উপৰিও দিনৰ সৰহভাগ সময়ত গৰম পোছাক পৰিধান কৰি থকাৰ বাবে সেয়া ভেদ কৰি ৰ'দ শৰীৰত নালাগে সেয়েহে পৰ্যাপ্ত পৰিমাণে ভিটামিন ডি সৃষ্টি নহয় ফলত শৰীৰৰ বিভিন্ন অস্থিখণ্ডিত বিষ হোৱাৰ স্বাভাৱিক হয় হাড় দাঁত অস্থিখণ্ডি শক্তিশালী কৰিবলৈ ভিটামিন ডিৰ প্ৰয়োজন হয় সেয়েহে শীতকালত নিয়মিত তেজত ভিটামিন ডিৰ মাত্ৰা পৰীক্ষা কৰা প্ৰয়োজন যদি এই ভিটামিনৰ মাত্ৰা স্বাভাৱিকতকৈ কমি যায় সেই ক্ষেত্ৰত ঔষধৰ সহায় ল'ব লাগে প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ঈশান নিউজ ধন্যবাদ নমস্কাৰ আপোনালোকে চাইছে ঈশান নিউজ আৰু ঈশান নিউজৰ বিশেষ অনুষ্ঠান বিধানলৈ সকলোকে স্বাগতম কম বয়সতে হ'লেও শীতকালত পুৱা হোৱাৰ পৰা উঠি অনুভৱ কৰা হয় যে শৰীৰৰ বিভিন্ন অংশত বিষ হৈছে আঙুলিৰ বিষ ভৰি ভাঁজ কৰাত সমস্যা হয় চিকিৎসকৰ মতে যিসকলৰ আৰ্থাইটিছ আছে তেওঁলোকে এই সমস্যা নতুন হয় কিন্তু সাধাৰণতে এই বিষৰ কাৰণ হ'ব পাৰে শাৰীৰিক সক্ৰিয়তাৰ অভাৱ যাৰ ফলত শৰীৰত বিভিন্ন পেশী কঠিন হৈ যায় তদুপৰি শৰীৰত অস্থিখণ্ডিৰ মাজত যি তৰল থাকে শীতকালত তাৰ ঘনত্ব বাঢ়ি যায় সেয়েহে অস্থিত অনমনীয়তাৰ অভাৱ দেখা দিব পাৰে অৱশ্যে দুটা বিষয়ত লক্ষ্য ৰাখিলে শীতকালত এই ধৰণৰ বিষৰ পৰা হাত সাৰিব পাৰি আজিৰ বিধানত তাকে আলোচনা কৰিম শীতকালত বিষবেদনা দূৰ ৰাখিবলৈ কোন দুটা বিষয়ত গুৰুত্ব দিব লাগে শৰীৰ চৰ্চা শীতকালত শৰীৰ চৰ্চা কৰাত কম বেছি পৰিমাণে সকলোৱে অনিচ্ছা থাকে হোৱাৰ পৰা উঠাটো কষ্ট হয় কিন্তু বিশেষজ্ঞসকলৰ মতে মন নগলেও এই সময়ছোৱাত কিছু ব্যায়াম কৰা অতি আৱশ্যক শীতকালত বয়স্ক লোকসকলৰ শৰীৰৰ বিষৰ সমস্যা বাঢ়ি যায় তেনে ক্ষেত্ৰত যদি বাত বিষৰ সমস্যা থাকে তেন্তে সমস্যা গুৰুত্ব হয় সেয়েহে শৰীৰ চৰ্চাৰ বাহিৰে এই বিষ বেদনাৰ পৰা মুক্তি পোৱাৰ কোনো স্থায়ী সমাধান নাই ভিটামিন ডিৰ অভাৱত এনে হ'ব পাৰে ভিটামিন ডিৰ প্ৰাকৃতিক উৎস হ'ল সূৰ্যৰ পোহৰ শীতকালত দিন চুটি আৰু ৰাতি দীঘল হয় কিন্তু দিনৰ বেছিভাগ সময় কুঁৱলীয়ে ঢাক খাই থাকে সেয়েহে বেছি সময় সূৰ্য পোহৰৰ সংস্পৰ্শত থকা সম্ভৱ নহয় ইয়াৰ উপৰিও দিনৰ সৰহভাগ সময়ত গৰম পোছাক পৰিধান কৰি থকাৰ বাবে সেয়া ভেদ কৰি ৰ'দ শৰীৰত নালাগে সেয়েহে পৰ্যাপ্ত পৰিমাণে ভিটামিন ডি সৃষ্টি নহয় ফলত শৰীৰৰ বিভিন্ন অস্থিখণ্ডিত বিষ হোৱাৰ স্বাভাৱিক হয় হাড় দাঁত অস্থিখণ্ডি শক্তিশালী কৰিবলৈ ভিটামিন ডিৰ প্ৰয়োজন হয় সেয়েহে শীতকালত নিয়মিত তেজত ভিটামিন ডিৰ মাত্ৰা পৰীক্ষা কৰা প্ৰয়োজন যদি এই ভিটামিনৰ মাত্ৰা স্বাভাৱিকতকৈ কমি যায় সেই ক্ষেত্ৰত ঔষধৰ সহায় ল'ব লাগে প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ঈশান নিউজ ধন্যবাদ